বহুকেইটা সমষ্টিত সদস্য ভর্তির ক্ষেত্রত পিছপৰি আছে বিজেপি সদস্য ভর্তি তালিকাখনত মুখ্যমন্ত্রীর সমষ্টি জালুকবাড়ী আছে শীর্ষত 25 সেপ্টেম্বরের বিয়লি 3 বজালৈ জালুকবাড়ীত 93,329 গৰাকীয়ে গ্রহণ কৰিছে বিজেপিৰ সদস্য পদ আনহাতে মন্ত্রী পীযুষ হাজৰিকাৰ সমষ্টি জাগীৰোডত 89,278 গৰাকীয়ে মন্ত্রী জয়ন্ত মল্লবৰুৱাৰ সমষ্টি নলবাৰীত 84,997 গৰাকীয়ে গেৰুৱা দলৰ সদস্য পদ গ্ৰহণ কৰিছে লক্ষণীয়ভাৱে ৰাজ্যৰ 37টাকৈ সমষ্টিত সদস্যৰ সংখ্যাই অতিক্ৰম কৰা নাই 25,000ৰ সীমা আনহাতে নটা এনে সমষ্টি আছে য'ত সদস্য পদ গ্ৰহণ কৰা লোকৰ সংখ্যা 10,000ৰো কম অবশ্যে ৰাজ্যৰ 18টাকৈ সমষ্টিত 50,000 গ্ৰহণ কৰিছে সদস্য পদ ইফালে চেঙা সমষ্টিত সৰ্বনিম্ন 4,736 জনে গ্ৰহণ কৰিছে সদস্য পদ মন্দিয়াত 4,820 জনে গ্ৰহণ কৰিছে বিজেপিৰ সদস্য পদ ডিঙত 10,223 জন চামগুৰিত 14,174 জনে সংগ্ৰহ কৰিছে সদস্য পদ তিতাবৰত 18,505 জনেহে বিজেপিৰ সদস্য পদ গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে তিয়কত বিজেপিৰ সদস্য পদ মাত্ৰ 19,062 জনে গ্ৰহণ কৰিছে বোকাখাটত 20,944 জনে যোৰহাটত 26,867 জনে শিৱসাগৰত 27,982 জনেহে বিজেপিৰ সদস্য পদ গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে অৱশ্যে এইকেইটা সমষ্টিৰ তুলনাত নাজিৰাত 44,093 জনে সদস্য পদ গ্ৰহণ কৰিছে লক্ষণীয়ভাৱে দিশপুৰত 38,964 জনে আৰু নিউ গুৱাহাটী সমষ্টিত 34,127 জনে 25 ছেপ্টেম্বৰ পৰ্যন্ত সদস্য পদ গ্ৰহণ কৰিছে